Hello, বন্ধু বিভাকল মোৰ অনেতি নতুন ভিডিওলে সকলোকে স্বাগতম জনাইছো জনপ্ৰিয় অভিনেত্ৰীৰ লগতে মডেল প্ৰীতি কংকনাই অভিনয় ক্ষেত্ৰখনৰ লগতে সকলোবোৰ অসমীয়া সংস্কৃতি ভালদৰে পালন কৰি আহিছে এগৰাকী গৃহিণী হিচাপে দুৰ্গা পূজাৰ লগতে কেনেদৰে লক্ষ্মী পূজাও ঘৰত পালন কৰিলে তাৰে কিছু দৃশ্যাংশ আজিৰ এই ভিডিওত দেখুৱাবলৈ চেষ্টা কৰিছো লগতে আপোনালোকে জনাব যে প্ৰীতি কংকনাৰ অভিনয় চাই আপোনালোকে কিমান ভাল পায় মোৰ এগৰাকী অভিনেত্ৰী খুবেই প্ৰিয় আপোনালোকৰো কিমান প্ৰিয় তলত নিশ্চয় কমেন্ট কৰি জনাব ভিডিওটি পাৰিলে শ্বেয়াৰ কৰিব গতিকে বলক পলম নকৰি ভিডিওটিলে আগবাঢ়ো প্রদীপ জ্বালায় শঙ্খ বাজায় ভক্তি ভরা